ইয়াত সাফাই চলি আছে, আপোনালোকে চাওক কিমান ধুনীয়াকৈ সাফা কৰি আছে। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু দিলোৱাৰ ব্লগ। নতুন এটা ভিডিঅ' লৈ স্বাগতম জনালোঁ। আৰু আজি আমাৰ ডুবুকা টাউনত চাফাই চহাব গৈ আছে আমাৰ টাউন কমিটিৰ চেয়াৰমেন হয় আৰু ছাত্ৰ ছাত্ৰী আছে, যাতে সবাই মিলি পেলাই একেলগতে। ৰ'ব ৰ'ব, এইবিলাক বাদ দিয়কচোন, আজি গৈ আছে দিলোজাৰ ঘৰত মানে গাখীৰ ল'বৰ কাৰণে। আৰু দিলোজা মোৰ ঘৰত যাব, আজি ঘাঁহ কাটিব আৰু তাত যাওঁতে আকৌ হেৰিটো দেখাই যাম ন, চাফাইটো আপোনালোকে চাব, চাই পেলাই ভাল লাগিলে আমাক চাপৰ্ট কৰিব, ভালদৰে ভিডিঅ' লৈ আহি থাকিম আৰু আপোনালোকে চাবস্ক্রাইব এটা কৰি দিব, তেতিয়াহ'লে কৰক ভিডিঅ'টো আৰম্ভ কৰিম ন। ৰাস্তাটো দেখাই আছো, এইটো আমাৰ ৰোড লৈ তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ঠিক আছে, ইমান ভাল লাগিছে, ভাল লগা কথাবোৰ চাফা কৰি আছে, এনেকুৱা এনেদৰে চাফা কৰি থাকিব, আপোনালোকে চাফা কৰি ৰাখিব। ইয়াত চাফা কৰিবৰ কাৰণে আমাৰ চেয়াৰমেন নামি আহি গ'ল, বহুতো মানুহ আহিছে ইয়াত চাফা কৰিয়ে আছে। আৰু আজি বিশ্বকৰ্মা পূজা হয় বাৰু, আপোনালোকে চাওক এনেধৰণে চবেই নিজৰ নিজৰ দোকানৰ সন্মুখত চাফা কৰিও ৰাখিব লাগে, তেতিয়াহ'লে ভাল লাগে। আৰু এনেদৰে চাফা কৰি ৰাখিব আপোনালোকে এতিয়া বৰ্তমান, আৰু ভাল লাগিলে ছাবস্ক্রাইব এটা কৰি দিব আপোনালোকে, ভাল ভাল ভিডিঅ' লৈ আহি থাকিম আমি এনেদৰে। এতিয়া বৰ্তমান এতিয়া ওলাব চাব, এয়া আমাৰ ছাত্ৰ ছাত্ৰী ওলাই আছে চাফা কৰিবলৈ ডবকা টাউনত। ডবকা টাউনটো জেগা দেখিবলৈ ইমান ধুনীয়া, টাউনটো ইমানতে আমি ভিডিঅ'টোক চাৰ্চ কৰিম, আপোনালোকেও ছাবস্ক্রাইব এটা কৰি দিব।